Hello everyone, welcome to Fusion Learning. আজি আমি motion in a plane chapter 2 lecture number 6 to discuss কৰিম. যদি জনে আগৰ lecture কিটা চোৱা নাই, এটি Fusion Learning YouTube channel টোত গৈ চাই ললে হ'ল 54321 lecture number. So আজি আমি vector or cross product কথা কইম. আমি dot product কথা পঢ়িলো, শিকিলো. এতিয়া cross product কথা পঢ়িম. Cross product কি হয়? A vector or cross product of two vectors is defined as a vector whose magnitude vector বা cross product of two vectors মানে vector product বা cross product of two vectors এটো কেনেকৈ ডিফাইন কৰে এটো এনেকটা ভেক্টৰ হয় যাৰ magnitude is equal to the product of the magnitude of two vectors দুটা ভেক্টৰ product and sine of angle between them আৰু হিহতৰ মাজৰ এই ভেক্টৰ কিটা মাজৰ সাপোজ এই দুটা ভেক্টৰ এটাৰ মাজৰ এই এংগলটোৰ সাইন টো লয় and whose direction is perpendicular to the plane of two vectors অৰ্থাৎ ডাইৰেকশন টো কি perpendicular to the plane of two vectors এখন যদি প্লেন এখন বুলি কনসিডাৰ কৰক এডাল ভেক্টৰ এই ডাইৰেকশনটো কেনি হ'ব ইয়াৰ পৰা ধৰ নিজৰ পিনে আহা বুলি ভাব ইয়াৰ পৰা পাৰপেন্ডিকুলাৰ লাইনডাল এই পইণ্টত পেনটো থৈ দে এই পইণ্টটো যদি পেনটো থৈ দিয় এই পেনটো যোনটো ডাইৰেকশন হয় এই প্লেনখনৰ পাৰপেন্ডিকুলাৰ ডাইৰেকশন হয় নে সো এই ভেক্টৰ দুটাৰ ৰিজাল্টেন্টটো মানে ভেক্টৰ প্ৰডাক্টৰ ৰিজাল্টেন্টটো কি হ'ব তাৰ ডাইৰেকশনটো কি হ'ব এই পইণ্টত এই ব্ল্যাক কালাৰ পইণ্টত যদি তা পেনটো থৈ দিয় তেতিয়া এই প্লেনখনৰ পাৰপেন্ডিকুলাৰ হ'বনে হ'ব আৰু সেই ডাইৰেকশনটো কেনি হ'ব perpendicular to this plane and is given by right hand rule আৰু right hand ruleৰ পৰা আমি ডাইৰেকশনটো চাও উলিয়াব পাৰো mathematically if theta is the angle between a vector and b vector যদি theta টো a vector b vector angle হয় যদি theta টো a vector b vector angle হয় a vector into b vector equal to ab sin theta n cap এটা ইয়াতছা এটো a vector এটো b vector a vector cross b vector কিন্তু a টো দেখিছনে যদি a vector cross b vector ইয়াৰ ডাইৰেকশনটো কেনি হৈছে a প্লেনখনৰ পাৰপেন্ডিকুলাৰটো হৈছে নে আৰু আমি এংগলটো কেনেকৈ জুখিছো এনেকৈ জুখিছো আমি এংগলটো কেনেকৈ জুখিছো এন্টি ক্লকৱাইজ জুখিছো তাৰ মানে ৰাইট হ্যান্ড পঢ়িম হেতু কথা অকমান দেৰিকৈ পঢ়িম where n cap is a unit vector perpendicular to the plane of a vector and b vector n cap to কি হয় unit vector হয় a আৰু b vector যোনখন প্লেনত আছে সেই প্লেনখনৰ পাৰপেন্ডিকুলাৰ হৈ থাকিব মানে n cap to perpendicular হয় thus the direction of a vector and b vector a vector আৰু b vector direction is same as that of unit vector n cap so a vector আৰু b vector direction to n capৰ ডাইৰেকশনৰ সমানে হয় বা একেই হয় বুজি পালি নে মানে এখন প্লেন হয় এডাল a ভেক্টৰ হয় এডাল b ভেক্টৰ দুইটা একেখন প্লেনৰ আছে আৰু আমি এংগলটো জুখিছো এন্টি ক্লকৱাইজ a পৰা b লে তেতিয়া a cos b যেতিয়া লিখিছো ন এংগলটো কোপা জুখিম a পৰা b লে জুখিম a cos b যেতিয়া লিখিছো এংগলটো a পৰা b লে জুখিম আৰু a vector cross b vector ডাইৰেকশনটো কেনি হ'ব এই প্লেনখনৰ পাৰপেন্ডিকুলাৰ হ'ব এই প্লেনখনৰ পাৰপেন্ডিকুলাৰ কি হ'ব a vector cross b vector আৰু a vector cross b vector ফৰ্মুলাটো কি হয় a vector cross b vector equal to ab মানে কি a মানে কি magnitude of a b মানে কি magnitude of b sin theta a এংগলটো theta আৰু n cap টো কি হয় ইউনিট ভেক্টৰ n cap টো কি হয় ইউনিট ভেক্টৰ n cap টো কি হয় ইউনিট ভেক্টৰ n cap কি হয় ইউনিট ভেক্টৰ পাৰপেন্ডিকুলাৰ টু দা প্লেন অফ a vector and b vector a vector b vector যোনখন প্লেনৰ আছে তাৰ পাৰপেন্ডিকুলাৰ হয় সো n capৰ ডাইৰেকশন মানে a cross b a vector cross b vector ডাইৰেকশন হয় না
সো বুজি পালি এতিয়া ইয়াততো স্ক্ৰু এটা আছে ইয়াত আমাৰ ৰাইট হেণ্ড আছে rules for determining the direction of a vector cross b vector a vector cross b vector direction to উলিয়াবলৈ হলে দুটা rule আছে এটা হল right hand screw rule এই ফিগাৰ বিটো চা স্ক্ৰু এটা স্ক্ৰু দেখিছ ন সবে স্ক্ৰু এই স্ক্ৰু ড্ৰাইভাৰ লগাই এনেকে ঘূৰাই দিলে যে ঘূৰি থাকে as shown in figure b দেখাইছে if a right-handed screw is placed with its axis perpendicular to the plane of vectors a right-handed screw মানে কি জানো না right-handed screw মানে জেনেৰেল যোনটো আমাৰ স্ক্ৰু হয় সেইবোৰ সব right-handed screw হয় মানে ৰাইট আমি যদি স্ক্ৰুটো right-handed পকাও এই স্ক্ৰুটো যোনটো অবজেক্টত যদি হুমাও বিচাৰি তাত হুমাই গৈ থাকিব আৰু যদি লেফট-handed পকাও আমি স্ক্ৰুটো ওলাই গৈ থাকিব সো আমাক right-handed screw বুলি কৈছে is placed with its axis perpendicular to the plane of vectors a vector and b vector. A screw to axis dal a vector b vector যোনখান প্লেনত আছে সেই প্লেনখনৰ perpendicular to লৈছে and this স্ক্ৰিন দেখা পাই আছো মানে এখন যদি প্লেন হয় স্ক্ৰুটোৰ ডাইৰেকশন এনেকে থাকিব ঠিক আছে and is rotated from a to b আৰু ঘূৰোৱা কেনেকে হৈছে a ৰ পৰা b লে throw smaller angle ঠিক আছে smaller angle অকমান angle ঘূৰাইছে then the direction in which the screw advances যেনি স্ক্ৰুটো যাব যেতিয়া a ৰ পৰা b লে আমি ঘূৰাম স্ক্ৰুটো যেতিয়া যাব যোনটো ডাইৰেকশন যাব এই ডাইৰেকশনটো a vector cross b vector ততিয়া সবে কি ইমাজিন কৰ জানো উপলে চাৰ্টখনলে চা এখন প্লেন হয় এই প্লেনখনে চাৰ্টখনে এখন চাৰ্টখন এই পিনৰ পৰা স্ক্ৰু এটা লগাইছো বুলি ইমাজিন কৰ আৰু স্ক্ৰুটো যদি ঘূৰাই দিয় a ৰ পৰা b লে ইয়াত আছে b এটা আছে a ৰ পৰা b লে যদি মই এনেকে ঘূৰাই দিওঁ মানে ৰাইট সাইড এনেকে যদি ঘূৰাই দিওঁ তেতিয়া কি হ'ব স্ক্ৰুটো ওপৰলৈ সোমাব নে সোমাব ছোৱালীবিলাকে চাগে বস্তুটো ধৰিব নাই পৰা ঘৰত কাৰোবাক ক'বা স্ক্ৰু এটা আনি দিবলৈ স্ক্ৰুটো যদি এনেকে ঘূৰাম a পৰা b লে মানে এনেকে স্ক্ৰু ড্ৰাইভাৰ এটা লগাই লৈ যদি মই এনেকে ঘূৰাও তেতিয়া কি হ'ব তেতিয়া ওপৰলৈ যাব সেই ওপৰলৈ যে গ'ল মানে যোনটো ডাইৰেকশনৰ স্ক্ৰুটো গ'ল সেই ডাইৰেকশনটোৱে কি হ'ব a cross b ভেক্টৰ ডাইৰেকশন হয় বুজিলি এতিয়া আমি কি লম right hand thumb rule as shown in figure c right hand thumb rule এই দেখো মানে এটো a vector b vector a cross b মানে a ৰ পৰা b লে মই এংগলটো দেখিম থিটা a cross b ডাইৰেকশন এটো হ'ব a vector cross b vector curl the fingers of the right hand in such a way that point in the direction of rotation from a vector to b vector a vector to b vector যেনেকে হৈছে আমি আমাৰ ফিংগাৰ কিটা তেনেকেই ঘূৰাব লাগিব মানে এই পইণ্টত নিজৰ ফিংগাৰ কিটা এনেকে থোৱাত চেষ্টা কৰ এটো এনেকে আছে এই পইণ্টত নিজৰ ফিংগাৰ কিটা এনেকে থব চেষ্টা কৰ তেতিয়া থামটো যেনেকে থাকিব এই থামটো যোনটো ডাইৰেকশনত থাকিব সেই ডাইৰেকশনটোতে আমি a cross b ভেক্টৰ পাম মানে এনেকে ই এনেকে ঘূৰিছে নে মানে মই এনেকে ঘূৰিছে নে এনেকে ঘূৰিছে নে এনেকে এটো মই নিজৰ পিনে লৈ আহিলো ওপৰলৈ থাকিলে
এই ওপৰলৈ কোন এই ডাইৰেকশ্যনটো কোনে দিব এই থামটোৱে দিব এইটো কাৰ ডাইৰেকশ্যন হ'ল এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ এটা জ্যামিতিক্যাল ইন্টাৰপ্ৰিটেশ্যন অফ ভেক্টৰ প্ৰডাক্টৰ জ্যামিতিক্যাল ইন্টাৰপ্ৰিটেশ্যন আহিব পাৰে ইয়াৰ পৰা কেনেকুৱা কোনটো কোৱেশ্চন বনিব মই সেই কোৱেশ্চনটোৰ কথা ক'ম Suppose two vectors A vector and B vector represent by sides OP and OQ. OP আৰু OQ এই দুটা কি হয় ভেক্টৰ হয় মানে ভেক্টৰ ৰিপ্ৰেজেন্ট কৰিছে দুটা সাইড এটা হ'ল OP OP কোনে ৰিপ্ৰেজেন্ট কৰিছে A ভেক্টৰে আৰু OQ মানে B ভেক্টৰ of a parallelogram OPRO এই parallelogramটোৰ নাম কি দিছে OPRO let angle এই থিটা হ'ব লাগে দেই angle POQ থিটা হ'ব বি ভেক্টৰ নহয় angle POQ কি হ'ব থিটা angle POQ থিটা draw QN perpendicular OP QN ডাল draw কৰিলো perpendicular OP এই দেখো যে এই দেখো আমি কি বুলি কম ON দেখো ভেক্টৰ প্ৰডাক্ট okay sorry ডট প্ৰডাক্টত পঢ়িছিলো আমি অলপ যেতিয়া বেছিকে পঢ়িছিলো projection of বাকি দেখো ক'ব লাগে projection of কি projection of কি হয় projection of এই দেখো পাৰ্ট কি হয় মই লাষ্ট ক্লাস তো চাবি দে ভালকে বিৰ হেডৰ পৰা আনিছুনে এডাল এ গালে এ বডিলে projection of B vector on A vector projection of B vector onto A vector বুলি কয় projection of B vector onto A vector মনত পৰিছে the magnitude of vector product A vector and B vector is A vector B vector magnitude লাগে magnitude of a modular দিছো মানে magnitude A vector cos B vector AB sin theta AB sin theta AB মানে কি sorry A মানে কি OP ইয়াত OP লিখিছো ভালকে চাই যা হা বুঝি যা A vector cross B vector magnitude to AB sin theta A মানে কি OP এটো সা OP ইয়াত মই OP লিখিলো B মানে কি OQ ইয়াত মই OQ লিখিলো sin theta মানে sin theta এতিয়া হ'ল OP QN কিয় লিখিলো মই because A part to যে A part to মই কি বুলি লিখিব পাৰিম OQ sin theta OQ sin theta sorry OP QN লিখিলো ন A part to হ'ব এটো sorry A part to নহয় A part to হ'ব A part to কি হ'ব একদম ভুল হৈছে দেই A part to হ'ব ন OPQN এই লিখি কৰাই ভাল হ'ব বস্তু দেই মই নেক্সট ক্লাছৰ পৰা লিখি কৰিম এনেকে লৈ নানো OQ sin theta OQ sin theta এই পার্টটো হ'ব নে OQ sin theta ON is equal to OQ sin theta কিবা ভুল হ'ল মই ঠিকই কৈছিলো মই নিজে কনফিউজ হলো লিখি কৰিম OQ sin theta OQ sin theta মানে কি ON OQ sin theta মানে ON
মই এইডোখৰ পৰা ইয়াত মই নিজেই সেইকাৰণে লিখি কৰাই ভাল। এইডোখৰ বুজি পালি নে তহঁতি? আকৌ এবাৰ ক, মই তেতিয়া ৰিপিট কৰিম। কোনোবা এটা মাইক অন কৰ না প্লিজ, নহ'লে ক্লাছটো এই বস্তুটো মই এবাৰ কনফিউজ যে হৈ গ'লো, এইটো মই হৈছোঁ, চৰি তাৰ কাৰণে। হেৰি কৰ, মাইক অন কৰ কোনোবা এটা। ভাৰ্গৱ তই মাইকটো অন কৰি থ। মানে তেতিয়া হেৰি অন কৰি ৰাখ। চা, এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ, এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ, তাৰ কি লৈছো আমি মেগনিটিউড লৈছো নে? তাৰ এ বি চাইন থিটা, তাৰ ইয়াত একো ডাইৰেকশ্যন নাই দেখিছনে? এইটো মেগনিটিউডে হয়। কাৰ মেগনিটিউড? এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ মেগনিটিউড। এ বি মানে কি? অ' পি হয়নে? এ বি নহয়, চৰি দেই, এ মানে অ' পি, এ মানে অ' পি হয়নে? এ বি মানে অ' পি নহয়, এ মানে অ' পি, বি মানে অ' কিউ হয়নে? হয়। আৰু চাইন থিটা হৈ থাকিলে। এতিয়া আমি লাষ্ট ক্লাছ নে তাৰ আগৰ ক্লাছটোত পঢ়িছিলো, যদি আমি বিৰ হেডৰ পৰা এডাল পাৰ্পেণ্ডিকুলাৰ ড্ৰ কৰো এৰ বডিলে, তেতিয়া সেইডালক কওঁ কি বুলি কওঁ? প্ৰজেকশ্যন অফ বি ভেক্টৰ অন টু এ ভেক্টৰ, মানে এ ডোখৰ পাৰ্ট। আৰু অ' এন মানে কি বুলি লিখো? অ' কিউ চাইন থিটা, অ' কিউ চাইন থিটা। হ'ল? অ' কিউ চাইন থিটা মানে অ' এন। ইয়াত কিউ এন কেনেকে হ'ব? এইটো কিউ এন নহয় হা, এইটো অ' এন হ'ব। এইবোৰ কাৰণেই বেয়া হয়। এইটো অ' এন হ'ব দেই। কিউ এন নহয়। এৰিয়া অফ পেৰেলেলোগ্ৰাম OPRQ, OPRQ। এপ্ৰক্সিমেটলি আমি এইটোৱে পামগে, এইটো OP ইনটু এই পাৰ্টটো আছিলে নে পাৰ্টটো আছিলে? এই পাৰ্টটো আছিলে নে? মই নিজেই লিখিব লাগিছিলে এইটো, ৰবি। শেষ। OPRQ দেখিছ? হৈ যায় কেতিয়াবা। এইটো যদি থিটা হয়, এইডাল যদি এ ভেক্টৰ হয়, এইডাল যদি বি ভেক্টৰ হয়, বি ভেক্টৰ অনটো হলে হয়তো এই পাৰ্টটো বি চাইন থিটা, এই পাৰ্টটোৱে হ'ব বি চাইন থিটা, এই পাৰ্টটো হ'ব বি চাইন থিটা, হয়নে? এই পাৰ্টটো যদি বি চাইন এই পাৰ্টটো যদি বি চাইন থিটা হয়, ঠিকেই আছে, হৈ যায় কেতিয়াবা আৰু দে। এই পাৰ্টটো যদি বি চাইন থিটা থাকে, বেয়া চাই নাপাবি দেই। এই পাৰ্টটো বি চাইন থিটা যদি হয়, এই পাৰ্টটোকে মই কিউ এন চাইন থিটা বুলি লিখিব পাৰিম নে? পাৰিম। চ' কিউ এন চাইন বুলি কেনেকে পাৰিম বে? অ' কিউ চাইন থিটা, বি মানে অ' কিউহে আছিলে। চা এবাৰ কনফিউজ হৈ গলে কেনেকুৱা গণ্ডগোল হৈ যায় দেখিছ ন? হৈ যায়। OP কিউ এন লিখিব পাৰিম নে? এই পাৰ্টটো কিউ এন, কাৰণ অ' কিউ চাইন থিটা মানে কিউ এন হ'ল নে? হ'ল, ইজুকেল টু কিউ এন। চ' ইজুকেল টু এৰিয়া অফ পেৰেলেলোগ্ৰাম OPRQ হ'ব। এডোখৰ বুজি পালি নে? আকৌ এবাৰ বুজাব লাগিলে আকৌ বুজাই দিম।
আৰু কোনোবাই বুজি নোপোৱাকৈ আছে নি? আৰু কোনোবাই বুজি নোপোৱাকৈ আছে নি? হৈছিলেগে আৰু মোৰ আজি তাত থাকি গৈছে ৰেকৰ্ডেড। ৱাও। একো নাই। মই খালি নেক্সট ক্লাছৰ পৰা লিখি লিখি পঢ়াম দেই, এই চব নকওঁ মই। Thus the magnitude of the vector product of two vectors is equal to the area of the parallelogram formed by two vectors as its adjacent sides. So আমি কি পালো? Magnitude of product, vector product মানে cross product of two vectors is equal to area of parallelogram formed by two vectors as its adjacent side. So এইটো এডাল ভেক্টৰ, এডাল ভেক্টৰ, এই পেৰেলগ্ৰামটো এইকেইডাল adjacent side হয়। So এই adjacent side যদি এই দুডাল হয়, মানে এটা পেৰেলগ্ৰামে যদি এটা পেৰেলগ্ৰামৰ দুডাল adjacent side যদি A ভেক্টৰ আৰু B ভেক্টৰক বুজায়, তেতিয়া সেই পেৰেলগ্ৰামটো এৰিয়াটো A ভেক্টৰ আৰু B ভেক্টৰৰ মেগনিটিউডটো বুজাব। বুজি পাইনে কথাটো? বুজি পালি? এতিয়া কি আহিব পাৰে কুৱেশ্যনটো? Explain geometrical interpretation of vector product. এইটো আহিব পাৰে এটা কুৱেশ্যন। নহলে so that the magnitude of the vector product of two vectors is equal to the area of the parallelogram formed by the two vectors at its adjacent sides. বুঝলি? আৰু এটা কথা, চুকুৰালি আহিছে বে। এইটো সঁচা নাম নে মিছা নাম কাবাৰ? মোৰ এবাৰ A ভেক্টৰ ক্ৰছ B ভেক্টৰ। ইয়াত এতিয়া মই কি কৰিলো, OP ইনটু QN আছিলে নে? ইয়াত মই 2 এটা ইয়াত মাল্টিপ্লাই কৰিলো আৰু 1/2 এটা ডিভাইড কৰিলো। A ভেক্টৰ ক্ৰছ B ভেক্টৰে কি বুজাইছিলে? OP ইনটু QN হল 2 ইনটু 1/2 এবাৰ মাল্টিপ্লাই কৰিছো এবাৰ ডিভাইড কৰিছো। ফাৰহান ওলাইছে, বেটমেন সোমাইছে দেই। 2 ইনটু এৰিয়া অফ ট্ৰাইংগল POQ। এইটো হাফ ইনটু বেছ ইনটু এল্টিটিউড হয় নে ফৰ্মুলাটো? হয়? এইটো এল্টিটিউড, এডাল বেছ, এই ট্ৰাইংগলটো হৈছে, এই ট্ৰাইংগলটো বনিছে নে? সো তাক যদি মাল্টিপ্লাই কৰি দিওঁ 2 গোটেই পেৰেলগ্ৰামটো এৰিয়া পাম নে? Thus, the magnitude of the vector product of two vectors is equal to twice the area of triangle formed by the two vectors at this adjacent side. So, adjacent side kita jonto triangle banabo, he triangle tour twice area hoy. A vector or B vector magnitude to. বুঝলি? মানে এডাল যদি A ভেক্টৰ হয়, এডাল যদি B ভেক্টৰ হয়, ইহতি বনোৱা ট্ৰায়াঙ্গলটোৰ টুৱাইস অফ এৰিয়া কি হ'ব? A ভেক্টৰ B ভেক্টৰ ইজ ইকুৱেল টু মডুলাস অফ A ভেক্টৰ ইনটু B ভেক্টৰ। হল? নাও এইটো আৰু এবাৰ ভালকে চাবি হা, অলপ মোৰ পৰা অকমান খেলিমেলিটা হ'ল, কিন্তু এবাৰ যদি ভালকে চাই ল ৰেকৰ্ডেড ক্লাছটো বুজি পাবি। Give some examples of physical quantities which can be expressed as the vector product of two vectors.
কেইটামান ফিজিকেল এক্সাম্পল এইটো আহিব পাৰে। টৰ্ক এক্টিং অন এ পাৰ্টিকল ইজ ইকুৱেল টু দ্য ভেক্টৰ প্ৰডাক্ট অফ ইজ পজিশ্যন ভেক্টৰ আৰ ভেক্টৰ এণ্ড ফ'ৰ্চ এফ ভেক্টৰ। আমি টৰ্কৰ কথা পাছত আৰু এক্সপ্লেইন কৰিম হা পাছতকে। টৰ্ক কি হয়? টৰ্ক এক্টিং অন এ পাৰ্টিকল, এটা পাৰ্টিকুলাৰ যেতিয়া টৰ্ক এক্ট কৰে সেই ইকুৱেল টু ভেক্টৰ প্ৰডাক্ট অফ ইজ পজিশ্যন আৰ ভেক্টৰ এণ্ড ফ'ৰ্চ এফ ভেক্টৰ। চ' টাও বুলি কয়, এইটো টাও বুলি কয়, টাৰ ইকুৱেল টু আৰ ভেক্টৰ ক্ৰছ এফ ভেক্টৰ। Angular momentum L. The angular momentum of a particle is equal to the cross product of its position vector, r vector and linear momentum. So angular momentum মানে কি? r vector cross p vector. Instantaneous velocity. The instantaneous velocity of a particle is equal to cross product of its angular velocity omega vector and পজিশ্যন ভেক্টৰ আৰ ভেক্টৰ। এই ইনষ্টেণ্টেনিয়াছ ভেলচিটি কথাটো কৈছে, এইটো এটা চাৰ্কুলাৰ মোশ্যনত, কাৰণ এংগুলাৰ ভেলচিটি কথা এটা কৈ আছে ন, চাৰ্কুলাৰ মোশ্যন এটা কথা কৈ আছে। চাৰ্কুলাৰ মোশ্যন এটাত এংগুলাৰ ভেলচিটি আৰু পজিশ্যন ভেক্টৰ যদি আমি ক্ৰছ প্ৰডাক্ট উলিয়াওঁ তেতিয়া কি পাম? ইনষ্টেণ্টেনিয়াছ ভেলচিটি, মানে সেই একজেক্ট পইণ্টটোত ভেলচিটি কিমান। চ' এইকেইটা চকুৰদালি এইটো হেৰিয়ে হয় চাগে, ফাৰহানে হয় চাগে। জ্যামিতিকেল ৰিপ্ৰেজেণ্টেশ্যনটো আকৌ এবাৰ ভালকে পঢ়িবি হা। নহয় চা, তো সঁচা নামেই নে চকুৰদালি? হে দে আৰু সঁচা নাম যদি, চৰি মক কৰিলো তোৰ নামটো লৈ। এতিয়া চবে লিখি যা হা, ময়ো লিখি যাওঁ। Properties of vector product. ভেক্টৰ প্ৰডাক্টৰ প্ৰপাৰ্টিজ। আমি আগতে পাইছোঁ নে ডট প্ৰডাক্ট ইজ কমিউটেটিভ বাট ক্ৰছ প্ৰডাক্ট, এইটো মই ভেক্টৰ প্ৰডাক্টটো ক্ৰছ প্ৰডাক্ট বুলিয়ে কৈছোঁ, ই এণ্টি কমিউটেটিভ। That is A vector cross B vector not equal to B vector cross A vector. যদি not equal হয় তেতিয়াহ'লে হয় কিনো? A vector cross B vector is equal to minus of B vector cross A vector. এইটো আমি proof কৰিম। Cross product is distributive over addition. ক্ৰছ প্ৰডাক্টটো এডিশ্যনৰ ওপৰত কি হয়? ডিষ্ট্ৰিবিউটিভ হয়। ডেট ইজ ডট প্ৰডাক্টটো হয় আকৌ ডিষ্ট্ৰিবিউটিভ হয়নে? A vector cross B vector plus C vector is equal to A vector cross B vector plus A vector cross C vector. এইটো আমি প্ৰুফ কৰিব লাগিব। হ'ল নে লিখি? Vector product of two parallel or anti-parallel
vectors is a null vector. Vector product of two parallel or anti-parallel vectors is a null vector. Null vector মানে কি? যাৰ magnitude 0. Null vector direction থাকে না থাকে? Parallel মানে কি? এই দুডাল parallel হয়। A vector B vector. Anti-parallel মানে কি? এডাল এপিনে গৈছে, এডাল এপিনে গৈছে। মানে এটাই 0 ডিগ্ৰী, ইয়াত থিটা ইকুৱেল টু কিমান? 0 ডিগ্ৰী। ইয়াত থিটা ইকুৱেল টু কিমান? 180 ডিগ্ৰী। Thus, A vector cross B vector is equal to AB sin theta. So, AB sin 0 ডিগ্ৰী ললে, তেতিয়াও কিমান পাম? 0 আৰু AB sin 180 ডিগ্ৰী যদি লওঁ, তেতিয়াও কিমান পাম? 0। ইয়াত আহিব n cap এটা, ইয়াত আহিব n cap এটা যেতিয়া আছে ই কি হৈ যাব? 0 ভেক্টৰ। হল? তেতিয়াহ'লে ভেক্টৰ প্ৰডাক্ট এটা যদি নিজৰ লগতে ভেক্টৰ এটা নিজৰ লগতে যদি ভেক্টৰ প্ৰডাক্ট উলিয়ায়, তা কিমান হ'ব আনসাৰ? নিজৰ লগতে। নিজৰ লগতে যদি ভেক্টৰ প্ৰডাক্ট উলিয়ায়, কোনোবা এটা ক। ইউ না কেলে হ'ব? কাৰণ প্যাৰেলেলে হ'ব। নিজৰ লগতে যদি উলিয়ায় প্যাৰেলেল, এ ভেক্টৰ এডাল, এই যদি এ ভেক্টৰ এডাল, ইডাল এই ভেক্টৰটো প্যাৰেলেলে হ'ব ইয়াৰ লগত। অল লিখিলি। এতিয়া পারপেন্ডিকুলার ভেক্টরস কি হ'ব? যদি দুডাল পারপেন্ডিকুলার থাকে, the magnitude of vector product of two mutually perpendicular vectors is equal to the product of their magnitude. মানে যদি A ভেক্টৰ আৰু B ভেক্টৰ, A ভেক্টৰ আৰু B ভেক্টৰ দুডাল পারপেন্ডিকুলার ভেক্টরস হয়, A ভেক্টৰ আৰু B ভেক্টৰ যদি দুডাল পারপেন্ডিকুলার ভেক্টর হয়, তার মানে ইয়াৰ ভিতৰত যদি ইয়াৰ মাজত যদি এংগলটো 90 ডিগ্ৰী হয়, তেতিয়া কি হ'ব? ইহঁতৰ এডাল A ভেক্টৰ, নাই এডালে লয় A ভেক্টৰ। ইভাগেও কেস নাই, কিন্তু A ভেক্টৰ B ভেক্টৰ এনেকে লয়। A ভেক্টৰ ক্রস B ভেক্টৰ is equal to AB sin কিমান হ'ব? sin 90 ডিগ্ৰী কিমান? 1 is equal to AB.
So যদি দুডাল ভেক্টৰ এ ভেক্টৰ বি ভেক্টৰ সিহঁতৰ মাজৰ এংগলটো 90 ডিগ্ৰী হয় তেতিয়া আমি এ ক্ৰছ বি এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ মেগনিটিউডটো আমি ডাইৰেক্ট যোনকেইডাল ভেক্টৰ দিয়া আছে এ ভেক্টৰ আৰু বি ভেক্টৰ মেগনিটিউড তাৰমানে এ আৰু বিক মাল্টিপ্লাই কৰি দিলে হ'ব modulus of a vector cross b vector is equal to ab sin 90 is equal to ab. Vector product of orthogonal units. এইটো ইম্পৰ্টেণ্ট হয় আকৌ দেই অৰ্থগোনাল ইউনিট ভেক্টৰ মানে কি কোনকেইটা ইউনিট ভেক্টৰ কোনকেইটা আছিলে কওক কোনোবা এটা the magnitude of each of the vectors I cap j cap is 1 এটো হয় না and the angle between আৰু হিহঁতৰ মাজৰ এংগলটো কিমান হয় ক 90 ডিগ্ৰী তেতিয়াহ'লে I cap cross j cap কিমান হ'ব 1 1 sin 90 degree n cap is equal to n cap n cap টো কি হয় এটা ইউনিট ভেক্টৰে হয় কিন্তু সেইটো অৰ্থগোনাল ইউনিট ভেক্টৰ নহয় n cap টো এটা ইউনিট ভেক্টৰে হয় কিন্তু অৰ্থগোনাল ইউনিট ভেক্টৰ নহয় মানে হ'ব পাৰে কিন্তু নোহোৱা চান্স বেছি হয় আমি নাজানো এতিয়া হ'বনে নহ'ব এটা মেইন কথাটো হৈ গ'ল হ'বনে নহ'ব মই অকণমান আগত ক'লো হ'বও পাৰে নহ'বও পাৰে সেইকাৰণে আমি ইয়াত জাষ্ট ইউনিট ভেক্টৰ লিখিছোঁ I cap j cap k cap আছিলে নে I cap আৰু j cap প্লেন I cap আৰু j cap প্লেন এখন হয় না হয়নে নহয় স্যার I to z জায়গার বলেছেন নাকি ঠিক আছে বাৰু কেছ নাই আইটো যদি যে জেগাত হয় স্যার কেটে দেখা দেটো এতিয়া একেটাইতো আছিলে স্যার প্রথম ধরে খেলবেন লাগি গেল কেন করলো এইটো ঘূৰাই দে আকৌ ই কি ক'লে হা ই মোক কনফিউজ লগালে এইটো বাৰু মই কনফিউজ হ'ব নালাগে চাবি হা জেটো জেগাত আইটো কেটো জেগাত জেটো আৰু ইয়াত মই কে আনিব লাগে মৰা হে
একো নাই বাৰু দে এখন প্লেন হয়নে আৰু যে হয়নে হয় এতিয়া আই কেপ ক্ৰছ জে কেপ কৰিম মই এংগুল নাম থিতা ইয়াৰ কিমান ইউনিট মামা আহিছে বে স্ক্ৰীনশ্বট এখন মাৰি থওঁ এতিয়া শুনিবি না কথাটো এইটো ইম্পৰ্টেণ্ট কথা বে ইম্পৰ্টেণ্ট কথা এতিয়া এইডাল কে কেপ হয় এইখন একেখন প্লেন হয় ইয়াত মই এন ভেক্টৰটো কি বুলি পাইছো ইউনিট ভেক্টৰ পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন অফ আই কেপ আৰু জে কেপ এতিয়া হ'ল এন ভেক্টৰটো ইউনিট ভেক্টৰ হয় আৰু আই কেপ আৰু জে কেপৰ পাৰপেণ্ডিকুলাৰ হয় কে কেপো ইউনিট ভেক্টৰ হয় আই কেপ আৰু জে কেপৰ পাৰপেণ্ডিকুলাৰ হয় চ' আই কেপ এন কেপ আৰু কে কেপ একেটাই হ'লনে এই কথাটো বুজি পালিনে আকৌ এবাৰ বুজাই দিয়ক এই আই কেপ জে কেপ কে কেপটো ঠিকে আছে মই এংগুলটো এনেকে ল'ম গোটেইকেইটা মানে তহঁতৰ মতে কিতাপৰ মতে নাথাকিব পাৰে কিন্তু গোটেইকেইটা 90 ডিগ্ৰী ফৰ্ম কৰি আছে এই প্লেনখন ডট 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 কৰি যে প্লেনখন আঁকিছো এই প্লেনখনত আই কেপ আৰু জে কেপৰ প্লেন হয় এইটো এংগল থিতা ঠিক আছে এই কে কেপডাল এইটো মানে কনচেপ্ট ক্লিয়াৰ কৰা বস্তু হা এই কে কেপডালৰ ডাইৰেকশ্যনটো কি আই কেপ আৰু জে কেপৰ পাৰপেণ্ডিকুলাৰ হয়নে হয় হয় এই কে কেপডাল ইউনিট ভেক্টৰ হয়নে হয়নে হয় ইয়াৰ মেগনিটিউড 1 হয়নে হয় এতিয়া এন কেপৰ কথা হওঁ এন কেপডালো ইউনিট ভেক্টৰ হয়নে হয় পাৰপেণ্ডিকুলাৰ হয়নে আই প্লেন অফ আই কেপ এণ্ড জে কেপ চ' কে কেপ আৰু এন কেপ একেটাই বস্তু নহয় জানো হ'লে নহ'লে একেটাই বস্তু হৈছে কে কেপ আৰু জে কেপ চৰি এন কেপ একেটাই বস্তু হ'ল so it is just the third vector k cap therefore I cap cross j cap is equal to k cap similarly j cap cross k cap is equal to I cap after that k cap cross I cap is equal to j cap এতিয়া যদি উল্টাটো কৰোঁ এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ আমি ফাৰ্ষ্ট যোনটো লিখিছিলোঁ প্ৰপাৰ্টি এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ ইকুৱেল টু মাইনাছ অফ বি ভেক্টৰ ক্ৰছ এ ভেক্টৰ তাৰ মানে যদি ইয়াত মই জে কেপ ক্ৰছ আই কেপ কৰোঁ আমি মাইনাছ কে কেপ পাম তাৰ মানে আমি যদি কে কেপ ক্ৰছ জে কেপ কৰোঁ আমি মাইনাছ আই কেপ পাম আৰু যদি মই আই কেপ ক্ৰছ কে কেপ কৰোঁ আমি মাইনাছ জে কেপ পাম এতিয়া মই চাৰ্কুল দুটা কওঁ আই জে কে যদি মই ডাইৰেকশ্যনটো এনেকৈ ঘূৰাওঁ আই লগত জে মাল্টিপ্লাই কৰিলে প্লাছ কে পাম জে লগত কেক মাল্টিপ্লাই কৰিলে প্লাছ আই পাম কে লগত আইক মাল্টিপ্লাই কৰিলে প্লাছ জে পাম মানে যদি এণ্টি ক্লকৱাইজ ঘূৰাওঁ চিমিলাৰলি মই যদি ক্লকৱাইজ ঘূৰাওঁ আই লগত কে মাল্টিপ্লাই কৰিলে মই মাইনাছ জে কেপ পাম জে লগত আইক মাইনাছ কৰিলে মই মাইনাছ কে কেপ আইক ক্ৰছ প্ৰডাক্ট কৰিলে মাইনাছ কে কেপ পাম আই লগত কেক যদি ক্ৰছ প্ৰডাক্ট কৰোঁ মাইনাছ জে বুজিলি আই লগত কে কৰিলে মাইনাছ জে
k লগত j কৰিলে -i, j লগত i কৰিলে -k। এই দুটা ইম্পৰ্টেণ্ট হয়। i j k হয় নাই, চিএলি গ'লে চিএলি পাই যাম। যদি এতিয়া কথাটো হ'ল i cap ক্ৰছ i cap কিমান পাম? i cap ক্ৰছ i cap কিমান পাম? হা? 0। কেলে? কাৰণ দুটা সেম একেটাই ভেক্টৰ হ'ল। ইৰেজ কৰিছো হা। ইয়াত লিখি থ i cap cross i cap is equal to k cap cross k cap is equal to j cap cross j cap is equal to 0। কোনোবা মামা বুলি এজন সোমাইছে হা। চা ভাই, এই ক্লাছটোত মানুহে শিকিবলৈ আহিছে। মই এগ্ৰি কৰোঁ যে ময়ো বহুত ভাল পঢ়াব নোৱাৰোঁ বা নাই পৰা, কিন্তু এটলিষ্ট মই পঢ়াবলৈ ট্ৰাই কৰি আছোঁ, আৰু ইয়াত কোনোবাই পঢ়িবলৈও ট্ৰাই কৰি আছে শিকিবলৈ। একো যদি কাম নাই, গছপুলিকে ৰুগে যা ভাই, এনেই মেছেজ চেছেজ দি থকাতকৈ, হয় নাই? নহ'লে শিকি লওঁ কিবা এটা। বহুত গৰম হৈছে। হ'ল, এতিয়া নেক্সট পঢ়িম the vector product of next property to two vectors can be expressed in terms of their rectangular components. Rectangular components as a determinant. So the matrix বুলি চেপ্টাৰ এটা পাইছিলি নে ক'বাত স্কুলত? এতিয়া যদি তাত যদি নাই পোৱা চাগে 11ত আছে চাগে। তাত আমি ডিটাৰমিনেণ্ট বুলি বস্তু এটা পাম। এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ আমি ৰেক্টেংগুলাৰ কম্পনেণ্টছত কেনেকৈ লিখিম? i cap j cap k cap ax ay az bx by bz আমি এটো প্ৰুফ কৰিব লাগিব। হ'ল, এতিয়া আমি নেক্সট প্ৰপাৰ্টিটো সাইন অফ দা এংগল, আমি এইটো প্ৰুফ কৰিমেই হা, সেইকাৰণে মই ইয়াত বেছিকৈ কোৱা নাই। ইয়াত সাইন অফ দা এংগল বিটুইন two vectors. Sine of the angle between two vectors. It's easy. If theta is the angle between two vectors, theta angle between two vectors, a vector and b vector, then modulus of a vector cross b vector is equal to modulus of a vector modulus of b vector sin theta. Sin theta is equal to
A vector cross B vector by modulus of A vector cross B vector divided by A vector into modulus of B vector. মই য'ত যে লিখাইছো ন মানে য'ত যোনটো মই সফটৱেৰ ইউজ কৰোঁ মই তাৰ প্ৰিমিয়াম ভাৰ্চনটো ল'ব লাগিব আৰু মানে কাৰণ পিপিটি নবনাওঁ মই আজিৰ পৰা মোৰ আজি অলপ লোকচান হৈ গ'ল কিয় ছাৰ মই এক্সেলত লিখা থাকে ন লিখা থাকোঁতে মই নিজে কনফিউজ হৈ গ'লো এটা আমি যেতিয়া কিবা এটা বস্তু নিজে লিখোঁ ন ক'ত কি বনাওঁ আমি যে মই কিবা এটা বস্তু নিজে লিখোঁ ন তেতিয়া মানে মই মোৰ কথা কওঁ মই যেতিয়া কিবা এটা বস্তু নিজে এবাৰ লিখি চাওঁ ন সেই বস্তুটো ব্ৰেইনত যিমান ভালকৈ ষ্ট্ৰাইক কৰে মানে সেই বস্তুটো মই কিবা এটা পৰা এনেকৈ পঢ়ি পিনি বুজালে মানে সেই বস্তুটো ফিজিক্সৰ সেই বস্তুটো মানে ব্ৰেইনত তেনেকৈ ষ্ট্ৰাইক নকৰিলে মোৰ আজি নকৰিলে মানে চ' এইটো বস্তু বেয়া কথা হৈছে কাৰণ মই তহঁতক পঢ়াই আছোঁ বস্তুটো পাৰফেক্ট হ'ব লাগিব ন মই ইনক'ডো বুলি কওঁ ইনক'ডো বুলি ছফ্টৱেৰ এটা ইউজ কৰোঁ আৰু বেলেগ বেলেগো ছফ্টৱেৰ আছে চাগে মই গম নাপাওঁ মই ইয়াত কম্পেটিবল হয় বহু মানে কেইবা বছৰো হ'ল মই এইটো ইউজ কৰি থকা হেৰি ভাৰ্চনটো হ'লে মানে প্ৰিমিয়াম ভাৰ্চনটো হ'লে এইখিনি ডাইৰেক্ট ডাউনলোড কৰিব পাৰি মানে নোটছখিনি চ' হ'ল এতিয়া ইউনিট ভেক্টৰ পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন অফ টু ভেক্টৰ্ছ এখন প্লেনৰ বা দুটা ভেক্টৰ যোনখন প্লেনত আছে সেই প্লেনখনৰ পাৰপেণ্ডিকুলাৰ হৈ থকা ইউনিট ভেক্টৰটোৰ কথা আমি ডিছকাছ কৰিম ইফ n cap is a unit vector perpendicular to the plane of vectors a vector and b vector যদি n cap এটা ইউনিট ভেক্টৰ হয় যোনটো পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন অফ a vector and b vector then a vector cross b vector is equal to ab sin theta n cap তাৰ মানে n cap is equal to a vector cross b vector divided by ab sin theta আৰু এতিয়া এটা কথা কওঁ হয়নে এইটো এটা পালোঁ যদি মই মডুলাছ অফ এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ লিখোঁ তেতিয়া মই কি লিখিম মডুলাছ অফ এ ভেক্টৰ মডুলাছ অফ বি ভেক্টৰ সাইন থিটা মানে মই ইয়াত এ বি সাইন থিটা লিখিব পাৰোঁনে এ বি সাইন থিটা মানে কি এ ভেক্টৰ ক্ৰছ বি মানে মডুলাছ অফ এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ ইজ ইকুৱেল টু এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ ডিভাইডেড বাই মডুলাছ অফ এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ হ'ল চ' আজিলৈ হ'ব নেক্সট ক্লাছত আমি ক্ৰছ প্ৰডাক্ট ইজ এণ্টি কমিউটেটিভটো প্ৰুভ কৰিম ভেক্টৰ প্ৰডাক্টছ ইন টাৰ্মছ অফ ৰেক্টেংগুলাৰ মানে ডিটাৰমিনেণ্টটো আমি প্ৰুভ কৰিম তাৰপিছত আমি কি কৰিম তাৰপিছত মচনি নে প্লেন চেপ্টাৰটো তাৰপিছত মেইন জেগাটো সোমামহে পোৱাহিয়ে নাই মেইন জেগাটো চ' এই বস্তুটো এবাৰ ভালকৈ চাই ল'বি এই বস্তুটো ইয়াৰ কাৰণে মই এক্সট্ৰিমলি চৰি
ইয়াত অলপ মোৰ খেলি মেলি হৈ গ'ল হৈ যায় একো নাই মানুহে গামোচাখন এনিমেল বুলি কৈছে আৰু মোৰ একো নাই দে